তোমাক চুলি কোনে কাটি দিলে? দাদা। আইতাই কি বুলি মাতিছে তোমাক? টপ্পা। কি বুলি মাতিছে আইতাই? টপ্পা। টপ্পা আৰু কোনে মাতিছে? আই টপ্পা। ওই টপ্পা বুলি মাতিছে। আৰু গয়ে কি বুলি মাতিছে? টপ্পা। টপ্পা আৰু তোমাৰ চুলি কাটু কাটি থাকোতে তুমি কেনেকে কান্দিছিলা? কেনেকে? কেনেকে কান্দিছিলে? আইতাই কি বুলি মাতে এতিয়া? আৰু গগু কি? ঐ টপা গৈ কেনেকে? হব হব কি কৰিছা? বাঘৰ নেগুটি কাণ খজুৱাইছা? কেলে কাঁহিছা? এইটো কৈ লোৱাচোন, কেনেকে তোমাৰ কাঁহ হ'ল? ঠাণ্ডা জুচ দিলে? কোনে? তুমি কেলে কান্দিছিলা এতিয়া কোৱাচোন? ভোক লাগিছিলে? নিদিয়ে আৰু তোমাৰ যেতিয়া বেয়া লাগে তুমি কেনেকে কৰা? আকৌ এবাৰ কৰি দেখাই দিয়াচোন। তুমি ৰূপজ্যোতি কুৰ্মীক ক'ত দেখিছিলা? কেনেকে হাঁহিছিলা? ক'ত দেখিছিলা তুমি? তুমি ৰূপজ্যোতি কুৰ্মীক ক'ত দেখিছিলা আৰু কেনেকে হাঁহিছিলে? কেনেকে হাঁহে? চাওঁ বলটো, চাওঁ গুৰু, চাওঁ। নি তুমি কি কৰিছা? তোমাৰ বাৰ্থডে কেতিয়া? 10 আগষ্টত তোমাৰ কিমান ইয়েৰ কমপ্লিট হ'ব? 3 ইয়েৰ। তোমাক কেক কেনেকুৱা লাগিব? কি? তোমাৰ বাৰ্থডেত কোন কোন আহিব? আৰু কাক কাক মাতিবা তুমি? কাক মাতিবা? মানে কাক মাতিবা সেইটো কোৱা? আকৌ কোৱা কি হ'ল? আজিবা কৰিবানে? আজিবা কিবা ক'বানে? বেয়া কাম কৰিবানে? কি হ'ল তোমাৰ? একো খাবলৈ নাই? কিন্তু মামাই দিয়া নাই নেকি? তোমাৰ চকলেট জুচ কি আছে এতিয়া? হা?
kawin aku.